ৰাকেশ দা যে 1000 টকা লৈছিল আপোনাৰ দিলে নে নাই দিয়া নিদি খাইব পাৰিব আপোনালোকে নৰ্থ ইষ্ট লোকেশ্যন চেনেলটো মৰম দিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভাইটিটো বহুত মৰম কৰিব আৰু আপোনালোক সকলোকে ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলকে নৰ্থ ইষ্ট লোকেশ্যন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু লগতে ৰঙালী বিহু হিয়া ভৰা উলগ যাচিছোঁ আৰু আজি আমি গৈ আছোঁ চিমেন চাপৰিত আহিছে বেহাৰবাৰী আউটপোষ্টৰ কে কে ছাৰ আৰু মোহন চিয়াৰী আৰু বিউটি বাইলং বাইদেউ আৰু লগতে মোৰ আছে লগত ৰাজদীপ বৰুৱা আৰু লগতে আছে নিৰঞ্জন গগৈ আৰু আছে বিকাশ গগৈ আপোনালোকে দেখা পাই আছে আৰু আমি দেখুৱাই যাম আপোনালোকক আৰু আমি ইয়াৰ পৰা শুৰু কৰিছোঁ আমাৰ দোকানৰ ওচৰৰ পৰা শুৰু কৰিছোঁ আজি ভিডিঅ'টো আৰু চিমেন চাপৰিত যাওঁ ইতিমধ্যে আমাৰ বহুত দেৰি হৈ গৈছে প্ৰতিকূল বতৰৰ বাবে দেৰি হৈ গৈছে আমাৰ আৰু আমি এতিয়া আৰম্ভ কৰিছোঁ যাত্ৰা আৰম্ভ কৰিছোঁ মই ৰাজদীপৰ স্কুটি উঠি লৈছোঁ আৰু আপোনালোকে দেখা পাই আছে ৰাজদীপে ড্ৰাইভিং কৰিছে আৰু এইপিনে নিৰঞ্জন ড্ৰাইভিং কৰিছে বিকাশ গগৈ উঠিছে আৰু আমি গৈ আছোঁ চিমেন চাপৰিলৈ আৰু চিমেন চাপৰিত আপোনালোকক সকলোবোৰ দেখুৱাম আৰু কে কে ছাৰক দেখুৱাম আৰু মোহন চিয়াৰী দেখুৱাই আছোঁ বিউটি বাইলং বাইদেউ দেখুৱাই আছোঁ আৰু ইতিমধ্যে আমাৰ বহুত দেৰি হৈ গৈছে কাৰণ বতৰটো বহুত বেয়া আজি বৰষুণ দি আছে ৰাতিপুৱাৰ পৰা ওলাই আছে আমি যাব পৰা নাই এতিয়া বৰষুণটো অলপ এৰিছে অলপ বৰষুণ দেখা পাইছে অলপ চলপ গিৰি আছে তথাপিও আমি যাব চেষ্টা কৰিম আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ' দুটা পাৰ্টত বিভক্ত হ'ব এটা ব্লগিং টাইপৰ হ'ব আৰু এটা আমি তাত কে কে ছাৰ আৰু যদি মোহন ছাৰ থাকে তাত আমি দেখুৱাম আপোনালোকক মোহন চিয়াৰী থাকে দেখুৱাম আপোনালোকক কি কি হয় কি কি নহয় আৰু ভিডিঅ'টো মানে চাবৰ শেষলৈকে সিমানে আমি চিমেন চাপৰিত পাই গৈছোঁ চিমেন চাপৰিত দেখা পাইছে বহুত ৰাইজ গোট খাইছে ইয়াত বহুত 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 বেছি মানুহ আছে আৰু আপোনালোকক দেখুৱাই গৈছোঁ মোৰ পিছফালে এখন ষ্টেডিয়াম মিনি চিমেন চাপৰিত মিনি ষ্টেডিয়ামতে আজি কে কে আৰু মোহন ছাৰ আহিব তাতে বিউটি বাইলং বাইদেউ আহিব তাত আপোনালোকে দেখা পাব আপোনালোকে দেখুৱাইছে আমি গাড়ীখন একচুৱেলি পাৰ্কিং কৰিব আহিছোঁ আৰু এখন পাৰ্কিং কৰাৰ পিছত আপোনালোকক মই লৈ যাম আমাৰ চিমেন চাপৰিত মিনি ষ্টেডিয়ামলৈ আৰু দেখুৱাই যাম সকলোকে কি কি হয় তাত আৰু আমি ইতিমধ্যে আহি পেলাই বিহুতলী পাই গৈছোঁ বিহুতলী দেখা পাইছে ধুনীয়াকৈ সজাই পৰা ৰাখিছে কিন্তু প্ৰতিকূল বতৰৰ বাবে এনেকুৱা পৰিস্থিতি হৈছে আপোনালোকক দেখুৱাই যাম আৰু নিৰঞ্জন আৰু বিকাশ গৈ এতিয়ালৈকে আহি পোৱাহি নাই পাবহি এতিয়া মই বাটত লগ পাইছিলোঁ সিহঁতক আৰু আপোনালোকক দেখুৱাই যাম ভিডিঅ'টো কি হয় কি নহয় আৰু মোৰ ছাবস্ক্ৰাইবাৰ কেইজনমান লগ পাই গ'লোঁ পংকজ দত্ত আৰু মৃদুল বৰুৱা আৰু এইপিনে ৰাজু নেওক আৰু হাই কৈ দিয়া বতৰ বহুত বেয়া আজি কেনেকুৱা লাগিছে বিহু গৰম কৰিম ন ভাল লাগিলে লগ পাই আৰু লগ পাই থাকিম লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব দেই থেংক ইউ ইয়াৰো এটা চেনেল আছে চেনেল নামটো কি আছিলে মই লিংকটো ডেছক্ৰিপশ্যনত লগাই দিম আপোনালোকে চেনেলটো চাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ইয়াৰ চেনেলটো বাই মই দেখুৱাবলৈ চেষ্টা কৰি আছোঁ যে সকলোৱে চাপি লৈ আছে বতৰ বহুত বেয়া আজি ভবা নাছিল যে ইমান বতৰ বেয়া হ'ব বুলি কিন্তু আজি বতৰ প্ৰতিকূল বতৰৰ বাবে মানে সকলো ৰাইজে চাপি লৈ আছে মোৰ পিছফালে দেখা পাইছে সকলোৱে চাপি লৈ আছে মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ গোটেই সম্পূৰ্ণ বিহু বাকৰি চাৰিওকাষে আৰু আপোনালোকে দেখা পাইছে আমাৰ বিহু বাকৰি চাৰিওফালে মই দেখুৱাবলৈ বতৰ বেয়া কাৰণে মানে বহুত ব্যাঘাত জন্মিছে বিহু ৰেকৰ্ডিং কৰা আৰু দেখা পাইছে সকলোৱে চাপি লৈ আছে আৰু বৰ্তমান বিহু বাকৰি মানে প্ৰদৰ্শন হৈ আছে মিচিং নৃত্য আপোনাৰ দেখুৱাবলৈ অলপ চেষ্টা কৰিম বিহু মিচিং নৃত্য আৰু দেখা পাইছে সকলোৱে চাতিলৈ মানে বিহু বতৰ চাতিলৈ নাই কেনেকৈ কি কৰিব উপায় নাই দেখা পাইছে মোৰ পিছফালে বক্স চক্সবিলাক সব টিপৰে ঢাকি ৰাখিছে আৰু মই সম্পূৰ্ণ দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকৰ ষ্টেডিয়ামটো আৰু এইটো চিমেন চাপৰিত মিনি ষ্টেডিয়ামৰ ভিতৰত পতা হৈছে সকলোপিনে মানুহে মানুহ প্ৰতিকূল বতৰক নেওচি মানুহ ইয়াত উপস্থিত আছে আপোনালোকে দেখা পাই আছে মিচিং নৃত্য ইয়াত প্ৰদৰ্শন হৈ আছে দেখা পাইছে সবপিনে মানুহে মানুহ আৰু আমি এজন স্বাস্থ্যবান হ'ব ভাইটি তোমাৰ নামটো কি ৰঞ্জন কি লিখা বসুমতাৰী ৰঞ্জন বসুমতাৰী ভাল লাগিল লগ পাই ৰঙালী বিহু হিয়াৰ পৰা উলগ যাচিলোঁ তোমালৈ একে আৰু মোহন দা আৰু বিউটি বাইলং বাইদেউক চাবলৈ ইয়াত বহুত মানুহ সমাগম হৈছে কিন্তু বতৰ প্ৰতিকূল বতৰৰ বাবে বহুত ব্যাঘাত জন্মিছে তথাপিও প্ৰতিকূল বতৰ নেওচি ৰাইজে আহি উপস্থিত হৈছে ইয়াত আহি পেলাই মই আপোনাৰ ওপৰৰ পৰা অকণমান দেখুৱাবলৈ চেষ্টা কৰিম আমি চিমেন চাপৰিত মিনি ষ্টেডিয়ামত আৰু ওপৰৰ পৰা অকণমান দেখুৱাবলৈ চেষ্টা কৰি আছোঁ দেখা পাইছে মানুহ ইমান হৈছে মানুহ চবপিনে মানুহে ৰাইবা
আর বর্তমান আপনারা যে দেখা পাই আছে রাভা সংস্কৃতির নৃত্য প্রদর্শন হয়ে আছে আপনারা দেখা পাই আছে ধুনকে দেখো আছে আপনাদের মই বটর প্রতিকূল বটর নিউসি সকল মানুহ সকল চিন্তাপ্রবাসী রাইজের উপস্থিত হয়েছে দেখো আছে মানুহে মানুহ সকল বিনা চারিফালে মানুহে মানুহ উপস্থিত হয়েছে দেখা পাইছে আপনাদের আমার শিবেনচাপুর বিহু স্টেডিয়ামত আই পেলায় উপস্থিত হয়েছে কে কে স্যার আর মোহন কগাইদেউ ডাঙরিয়া আপনাদের দেখাবলে চেষ্টা করছো আপনাদের মানুষ বহুত ভিড় মানে ইয়াত আর আপনাদের দেখাবলে চেষ্টা করে আছো বিউটি বেলং বাইদেউ আর কে কে স্যার মোহন দা একটা পাইছে ইয়াত আই পেলায় আপনাদের দেখাবলে চেষ্টা করে আছো মানুষ যথেষ্ট ভিড় হয়েছে মানুষ যথেষ্ট ভিড় হয়েছে আমি দেখাব আপনার অসমর্থ হয়েছে মানে বেলেগ এখন সাইডের পর দেখাবলে চেষ্টা করি আপনার বিশিষ্ট অতিথি হিসাবে আমি আমন্ত্রণ করা সদৌ ছাত্র সন্থার সাংগঠনিক সম্পাদক মন্ত্রাজ বড়ো আমার মাজত আহি উপস্থিত হয়েছি তখন বিহু বাকরলে আদরি আনবর আমার সিমেন্ট চাপরি আঞ্চলিক ছাত্র সন্থার কর্মকর্তাক অনুরোধ জানাইছো আমার বিহু বাকরিত উপস্থিত হয়েছে সদৌ ছাত্র সন্থার সাংগঠনিক সম্পাদক মন্ত্রাজ বড়ুয়া সন্মানীয় সাধারণ সম্পাদক কল্যাণ গগৈ ডাঙরিয়াকে ভূমিক্ষ করে কার্যবাহী সদস্য মিচিং সাহিত্য পরিষদর আর ইয়াত উপস্থিত থাকা বিভিন্ন জাতি জনগোষ্ঠীয় পরিপুষ্ট সিমেন্ট চাপরিবাসী রাইজ সিমেন্ট চাপরি এটা এনে অঞ্চল এই অঞ্চলতে আমার বিভিন্ন জাতি জনগোষ্ঠীর মানুষ
একেলগে সহবাগ কৰিছে সকলোবিনে মানুহে মানে সমাগম অতি বেছি বতৰ অৱশ্যে বৰষুণ অলপ চলপ আহি আছে যদিও আৰু নতুন বছৰ শুভেচ্ছা জ্ঞাপন কৰিছো ইয়াত আহি পেলাই পাইছে কে কে মোহনৰ বহাগ মাথো এটি এইটো নহয় সকলোৱে জানে বেহাবাৰী বহাগ নহয় এটি মাহ আৰু মানুহ বহুত সমাগম ই অসমীয়া জাতীয় জীৱন মোৰ পিছফালে দেখা পাইছে কে কে ছাৰ মোহন দা বহি আছে আমাৰ পিছফালে বহি আছে আৰু দেখা পাই আছে দেখুৱাবলৈ চেষ্টা কৰি আছো এপিনে বাইদেউ বহি আছে আৰু দেখা পাইছে মোৰ পিছফালে আছে বিউটি বাইলুং বাইদেউ বাইদেউ নৰ্থ ইষ্ট লোকেশ্যনৰ বিষয়ে কিবা এটা ক'ব নেকি আপোনালোকে নৰ্থ ইষ্ট লোকেশ্যন চেনেলটো মৰম দিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভাইটিটো বহুত মৰম কৰিব আৰু আপোনালোক সকলোকে ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ বাইদেউ ধন্যবাদ থাকিলে বাইদেউ বাইদেউ থেংক ইউ বাইদেউ ভাল লাগিব নিশ্চয় বহুত ভাল লাগিব আৰু এতিয়া দেখুৱাই আছো আপোনালোকৰ চিমেন চাপৰি অঞ্চলত যি বিহু আদৰণি অনুষ্ঠান আয়োজন কৰা হৈছিলে সকলো কণ কণ মইনাসকলে নাচি আছে আপোনাৰ দেখুৱাবলৈ চেষ্টা কৰি আছো মই বতৰ যথেষ্ট বেয়া কৰিছে তথাপিও মানুহৰ সমাগম কমা নাই মানুহৰ যি সমাগম বহুত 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 বেছি বেহাৰবাৰী আউটপোষ্ট কলা কৃষ্টি দলৰ কে কে ছাৰ আৰু মোহন ছাৰ আৰু বিউটি পালিং বাইদেউৰ লগত সকলোৱে চেলফি ল'বৰ কাৰণে ইমান মানুহ সমাগম হৈছে যে ইমান জনসমাগম ঘটিছে তেখেতলোকক সকলোৱে আৱৰি ধৰিছে আৰু দেখা পাইছে কিমান মানুহ বতৰ প্ৰতিকূল বতৰক নেওচি মানুহে কে কে ছাৰ আৰু বিউটি পালিং বাইদেউ আৰু মোহন দাক চাবলৈ মোহন চি এডি দাক চাবলৈ আহি সকলো উপস্থিত হৈছে এই চিমেন চাপৰি অঞ্চলত দেখুৱাই আছোঁ আপোনালোকক মই চেষ্টা কৰিছোঁ দেখুৱাবলৈ সকলোবিলাক মানুহে মানুহ মানুহে মানুহ আৰু দেখা পাইছে আপোনালোকে আমি দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকক কিমান মানুহ গোট খাইছে আপোনালোকে নিশ্চয় দেখা পাইছে আৰু সকলোবিলাক মানুহে মানুহ মানুহে মানুহ আৰু দেখা পাই আছে গীৰ গীৰ
ডাঙৰ প্ৰশ্ন ৰাকেশ দাই যে 1000 টকা লৈছিল আপোনাৰ দিলে নে নাই দিয়া নিদি খাইব পাৰিব নাই দিয়া এতিয়ালৈকে আৰু কেকে চাই জনাইছে 1000 টকাটো যি ৰাকেশ দাই লৈছিল এতিয়ালৈকে বৰ্তমান দিয়া নাই আৰু দেখা পাইছে সকলোৱে মানুহ মানে ইয়াত জনসংখ্যা বহুত বেছি হৈছে আৰু আপোনালোকৰ দেখুৱাবলৈ চেষ্টা কৰিছে কিমান মানুহ হৈছে আৰু এতিয়ালৈকে 1000 টকাটো দিয়া নাই বুলি জনাইছে কেকে চাই আৰু দেখা পাইছে বহুত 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 বেছি মানুহ হৈছে ইয়াত আৰু এতিয়া ইতিমধ্যে চাহ খাবলৈ গৈছে তেখেতলোকে কেকে চাইহঁতে ইতিমধ্যে চাহৰ ব্যৱস্থাপনালৈ গৈছে আৰু চাহ খাব তেখেতলোকে তাৰপিছত আকৌ আমাৰ মঞ্চলৈ উভতি আহিব তেখেতলোকক আপোনালোকক শেষলৈকে দেখুৱাই যাম যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু আগলৈ কণ্টিনিউ কৰিব নেক্সট পাৰ্ট আহি আছে আমাৰ এইটো প্ৰথম বিভাগটো প্ৰথম পাৰ্টটো ইমানদৰে সামৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ নেক্সট যি আহি আছে তেখেত আহি ভিডিঅ' আহি আছে নেক্সট ভিডিঅ' আৰু দেখা পাই যাব ইয়াৰ পিছতে নেক্সট ভিডিঅ'টো আপোনালোকে দেখা পাব পাৰ্টটো দেখা পাব আৰু আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি ধন্যবাদ আশা ৰাখিলোঁ আৰু নেক্সট পাৰ্টটো আপোনালোকে নিশ্চয় চাব আৰু আপোনালোকৰ নেক্সট পাৰ্টত আমি আপোনালোকক দেখুৱাই যাম কেকে চাওঁতে কি পাৰফৰ্মেঞ্চ কৰে আমাৰ কি ৰাইজলৈ আগবঢ়াই বহাগ ৰঙালী বিহুৰ হৈ আৰু আমাৰ মঞ্চত চিমেন চাপৰি যি অঞ্চলৰ অঞ্চলবাসী কেনেকৈ কিদৰে হঁহুৱাই কিদৰে মনত হাঁহিৰ খুলুকনি জগাই সেইবিলাক চাবলৈ পাব আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ প্ৰথম ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট ভিডিঅ' আহি আছে আমাৰ আৰু সকলোকে পুনৰবাৰ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি ধন্যবাদ জনাইছোঁ সকলোকে সেইফালে চোৱাৰ বাবে মোৰ ফালৰ পৰা এটা কথা কওঁ যাওঁ কেকে চাই যেতিয়া 1000 টকা পাব আমি লগতে খানা খাবলৈ গৈ আছোঁ কিন্তু আৰু আমাৰ পিছফালে দেখিছে পৰন্ত ৰখি আছে বগাইদা বগাইদা খবৰ কেনেকুৱা খবৰ কেনেকুৱা মজা মজা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালৈ আপোনালোক থাকিলে আৰু দেখা পাইছে ইমানে চাহ খোৱা শেষ হৈ গৈছে আৰু আকৌ মঞ্চলৈ উভতি গৈছে তেখেতলোক আৰু দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকক মই মনা মন আছে ঐ আপুনি আগৰখিনি হেৰি কৰিলে না ঐ যে পিছলৈ যা চাগে যা আৰু সকলোৱে দেখি চিনি পাইছে একেত বগা আৰু মানুহ ইমান জনসংখ্যা বেছি হৈছে যে বহুত বহুত ভিৰ মানুহৰ আৰু দেখা পাইছে কিমান মানুহৰ দেখাবলৈ চেষ্টা কৰি আছো মোহন